নমস্কাৰ মই ইন্দ্ৰাণী পুনৰবাৰ আপোনালোকক আইডিবি পইণ্টাৰ আনএটি ভিডিঅ'লৈ স্বাগতম জনাইছোঁ আজিৰ ভিডিঅ'টোত মই আমি কেইটামান টপিক আলোচনা কৰিম সেইকেইটা হৈছে আমাৰ টাৰ্মছ ফেক্টৰ্ছ লাইক টাৰ্মছ আনলাইক টাৰ্মছ কোএফিচিয়েণ্ট অফ এ টাৰ্ম আৰু লাইক টাৰ্মছ আৰু আনলাইক টাৰ্মছৰ মাজত এডিশ্যন বা ছাবট্ৰেকশ্যন কেনেকৈ হয় আমি এইকেইটা বিষয়ত আজি আলোচনা কৰিম গতিকে আমি পলম নকৰি আমি ভিডিঅ'টোলৈ আগবাঢ়োঁ আমি আগৰ ভিডিঅ'টোতে আলোচনা কৰিছিলোঁ ভেৰিয়েবল কি হয় কনষ্টেণ্ট কি হয় অলৰেডি আমি আগতে পঢ়িছোঁ গতিকে এতিয়া এলজেব্ৰিক এক্সপ্ৰেশ্যন কি হয় এলজেব্ৰিক এক্সপ্ৰেশ্যন এনেকুৱা এটা এক্সপ্ৰেশ্যন য'ত আমি ভেৰিয়েবল আৰু কনষ্টেণ্ট এই দুটাক আমি কম্বাইন কৰোঁ কিহেৰে কম্বাইন কৰোঁ এডিশ্যন ছাবট্ৰেকশ্যন মাল্টিপ্লিকেশ্যন এণ্ড ডিভিজন এই চাৰিটা আমাৰ মেথছৰ বেছিক আমাৰ অপাৰেশ্যনকেইটা হৈছে আমাৰ প্লাছ মাইনাছ মাল্টিপ্লিকেশ্যন এণ্ড ডিভিজন চ' ভেৰিয়েবল আৰু কনষ্টেণ্ট এই দুটাক যদি আমি কম্বাইন কৰোঁ প্লাছ মাইনাছ মাল্টিপ্লাই বা ডিভাইড চিনেৰে তেতিয়া আমি এটা এলজেব্ৰিক এক্সপ্ৰেশ্যন ফৰ্ম কৰিব পাৰিম যেনে ছাপ'জ মই এক্স এটা লৈছোঁ ভেৰিয়েবল এক্স এটা লৈছোঁ তাক মই যদি 2ৰে মাল্টিপ্লাই কৰোঁ অলৰেডি মই আগৰ ভিডিঅ'টোত কৈছিলোঁ যে 2 × x = আমি কি বুলি লিখিব পাৰোঁ টুৱাইছ এক্স বুলি লিখিব পাৰোঁ চিম্পলি মই এটা টুৱাইছ এক্স এইটো এটা মই এলজেব্ৰিক এক্সপ্ৰেশ্যন বুলিয়ে ক'ব পাৰোঁ তাত যদি আকৌ মই প্লাছ মাইনাছ এইবোৰ চাইনো মই ব্যৱহাৰ কৰিব পাৰোঁ ছাপ'জ এটা 5 এটা কনষ্টেণ্ট নাম্বাৰ এটা লৈছোঁ 5 তাক মই এটা প্লাছ চাইনেৰে মই কম্বাইন কৰি দিছোঁ গতিকে এই গোটেইটো আমাৰ এটা এলজেব্ৰিক এক্সপ্ৰেশ্যন বুলি ক'ম আৰু ল'ব পাৰোঁ ইয়াত ছাপ'জ মই 3y ভেৰিয়েবল এটা আৰু এটা বেলেগ ভেৰিয়েবল এটা লৈছোঁ y তাক মাল্টিপ্লাই কৰিছোঁ 3ৰে আৰু ইয়াক মই এড প্লাছ চাইনেৰে ইয়াক কম্বাইন কৰি দিছোঁ গতিকে এনেকুৱা টাইপৰ এক্সপ্ৰেশ্যনবিলাকক আমি এলজেব্ৰিক এক্সপ্ৰেশ্যন বুলি ক'ম য'ত ভেৰিয়েবল আৰু কনষ্টেণ্টক আমি কম্বাইন কৰি দিওঁ কিহেৰে কম্বাইন কৰোঁ প্লাছ মাইনাছ মাল্টিপ্লাই বা ডিভাইড চেনেৰে ছাপ'জ আৰু এটা এক্সাম্পল লৈছোঁ x ডিভাইড বাই 2 ইয়াক এবাৰ মই এক্সক ডিভাইড কৰিছোঁ চৰি অকণমান ইনভিজিবল হ'ব পাৰে x ডিভাইড বাই 2 প্লাছ y এইটো এটা এলজেব্ৰিক এক্সপ্ৰেশ্যন হ'ব য'ত আমি এক্সক মই ডিভাইড কৰিছোঁ এটা কনষ্টেণ্ট নাম্বাৰ দি লগত এটা এড কৰিছোঁ এটা বেলেগ এটা ভেৰিয়েবল লৈছোঁ মই প্লাছ y গতিকে এইবোৰ এটা এলজেব্ৰিক এক্সপ্ৰেশ্যন বা মাইনাছ চাইনো কৰিব পাৰোঁ ছাপ'জ 3xy মাইনাছ 2 মাইনাছ চাইনেৰেও মই 3xy এটা এক্সপ্ৰেশ্যন য'ত 3 আছে xy মাল্টিপ্লাই হৈ আছে আৰু 2 এটা কনষ্টেণ্ট টাৰ্ম তাক মই মাইনাছ চাইনেৰে দুইটাকে কম্বাইন কৰি দিছোঁ একেলগে গতিকে এইটো এটা এলজেব্ৰিক এক্সপ্ৰেশ্যন হৈ যাব এতিয়া এলজেব্ৰিক এক্সপ্ৰেশ্যনৰ পিছতে আমাৰ প্ৰথম ৱৰ্ডটো আহিব টাৰ্ম বুলি ক'লে কি বুজিম যে এটা এক্সপ্ৰেশ্যনৰ ডিফাৰেণ্ট পাৰ্টছ যিকেইটা পাৰ্টছবোৰ আমি ছেপাৰেট কৰিছোঁ প্লাছ বা মাইনাছ চাইনেৰে আমি কম্বাইন কৰিছোঁ সেই ডিফাৰেণ্ট পাৰ্টছবোৰক আমি এটা টাৰ্ম বুলি ক'ম গতিকে প্ৰথম এই টুৱাইছ এক্স প্লাছ 5 প্লাছ 3y এই এক্সপ্ৰেশ্যনটোত আমাৰ কেইটা টাৰ্ম আছে আমি অকল 3টা টাৰ্ম আছে তাত কি টাৰ্ম হ'ব এটা হ'ব টুৱাইছ এক্স নেক্সটটো হ'ব 5 আৰু থাৰ্ড টাৰ্মটো হ'ব আমাৰ 3y গতিকে ইয়াত খালি আমি টাৰ্ম বুলি ক'ব লাগিলে আমি সদায় মনত ৰাখিব লাগিব যে আমি অকল প্লাছ বা মাইনাছ চাইনেৰে যিবোৰ আমি ছেপাৰেট কৰিছোঁ এক্সপ্ৰেশ্যনটোক সেইকেইটাহে আমাৰ টাৰ্ম বুলি ক'ম আমি ইয়াতে 2xত আমি 2 এটা টাৰ্ম বা x এটা টাৰ্ম বুলি আমি ক'ব নোৱাৰোঁ কাৰণ 2 আৰু xৰ মাজত কি হৈ আছে আমাৰ মাল্টিপ্লাই হৈছে গতিকে মাল্টিপ্লাই আৰু সদায় টাৰ্মটো আমি ছেপাৰেট কৰিব অকল প্লাছ আৰু মাইনাছ চাইনেৰে গতিকে এইটো খুব বিশেষ গুৰুত্বপূৰ্ণ কথা মনত ৰাখিব লাগিব নহ'লে কাৰণ টাৰ্ম বুলি ক'লে কিছুমানে ক'ব পাৰে 2 এটা টাৰ্ম x এটা টাৰ্ম নহয় কিয় নহয় কাৰণ ইয়াত মাজত মাল্টিপ্লাই চিন আছে ঠিক তেনেকৈ x/2 প্লাছ y x ডিভাইড বাই 2 প্লাছ y এই এক্সপ্ৰেশ্যনটোত আমাৰ কেইটা আছে আমাৰ এই এক্সপ্ৰেশ্যনটোত আমাৰ দুটা টাৰ্ম আছে কি আছে এটা হ'ল x/2 আৰু এটা হ'ল প্লাছ y গতিকে ইয়াত x ডিভাইড বাই 2 আছে আমি এইটো গোটেইটোক আমি এটা টাৰ্ম বুলি ক'ম এইটো এটা টাৰ্ম বুলি ক'ম কাৰণ x ডিভাইড বাই 2 এইটো দুটা টাৰ্ম কিয় নহয় কাৰণ ডিভাইড বাই আছে গতিকে আমি ইয়াতো দুটা টাৰ্ম আছে টোটেল তেনেকৈ থাৰ্ডটোত আমাৰ থাৰ্ড এক্সপ্ৰেশ্যনটোতো আমাৰ দুটা টাৰ্মেই আছে 3xy মাইনাছ 2 কিন্তু ইয়াত আমাৰ টাৰ্মকেইটা কি হ'ব এটা টাৰ্ম হ'ব আমাৰ 3xy আৰু ছেকেণ্ড টাৰ্মটো হ'ব ইয়াত যিহেতু মাইনাছ চাইন আছে আমি টাৰ্মবোৰক সদায় পজিটিভ হিচাপে লওঁ গতিকে এইটো এই ছেকেণ্ড টাৰ্মটোক আমি কি বুলি ক'ম -2 আমাৰ ছেকেণ্ড এটা এক্সপ্ৰেশ্যন মই লাষ্ট কৈছোঁ যে 3xy মাইনাছ 2 চ' এই এক্সপ্ৰেশ্যনটোত আমাৰ কেইটা টাৰ্ম আছে আমাৰ দুটা টাৰ্ম আছে এটা টাৰ্ম হ'ল আপোনাৰ 3xy আৰু ছেকেণ্ড টাৰ্মটো হ'ব আমাৰ -2 ইয়াত আমাৰ যেহেতু ইয়াত প্লাছ চাইন নাই আমি প্ৰত্যেকটো টাৰ্ম আৰু যি মাজত এইটো মই যদি লিখিব যাওঁ পজিটিভ চাইন দি পেলাই 3xy প্লাছ মাইনাছ চাইনটো মই ব্ৰেকেটত আহি যাব
-2 তাৰমানে সেইকাৰণে ইয়াত দুটা টাৰ্ম আছে এটা হ'ল 3xy আৰু সেকেন্ড টাৰ্মটো আমাৰ হ'ব -2 গতিকে মাইনাস সাইন যদি আমাৰ এক্সপ্ৰেছনত থাকে গতিকে টাৰ্ম সুধিলে কি টাৰ্ম আছে সুধিলে আমি মাইনাস সাইনটো আমি সেই টাৰ্মটোৰ লগত ক'ব লাগিব গতিকে টাৰ্ম এতিয়া গম পালো টাৰ্মৰ বিষয়ে ক'ব যাওঁতে আকৌ আমি বেলেগ বেলেগ টাইপৰ টাৰ্ম আছে কি আছে এটা মনোমিয়েল বাইনোমিয়েল ট্ৰাইনোমিয়েল কোৱাড্ৰিনোমিয়েল আৰু পলিনোমিয়েল মনোমিয়েল বুলি ক'লে আমি কি বুজিম য'ত আমাৰ এটা এক্সপ্ৰেছন য'ত আমাৰ সিঙ্গল টাৰ্ম এটাই টাৰ্ম থাকিব হেতুক মই কি বুলি ক'ম মনোমিয়েল বুলি ক'ম এইটোক মই মনোমিয়েল বুলি ক'ম য'ত আৰু যি এক্সপ্ৰেছনত আমাৰ দুটা টাৰ্ম থাকিব তেনেকুৱা এক্সপ্ৰেছনক আমি বাইনোমিয়েল বুলি ক'ম আৰু যিটো এক্সপ্ৰেছনত আমাৰ টোটেল তিনিটা টাৰ্ম থাকিব তাক আমি ট্ৰাইনোমিয়েল বুলি ক'ম ঠিক তেনেকে যিটো এক্সপ্ৰেছনত আমাৰ চাৰিটা টাৰ্ম থাকিব তাক আমি কোৱাড্ৰিনোমিয়েল বুলি ক'ম আৰু এজ হ'ল আমি দুটাতকৈ বেছি যদি টাৰ্ম থাকে দুটা বা তাতকৈ বেছি টাৰ্ম থাকিলে আমি তাক এজ চিম্পলি আমি পলিনোমিয়েল বুলি ক'ব পাৰোঁ গতিকে এতিয়া আমি টাৰ্মৰ বিষয়ে শিকিলো এতিয়া আমি আহো ফ্যাক্টৰছৰ বিষয়ে ফ্যাক্টৰনো কি হয় এতিয়া আহো আমি ফ্যাক্টৰছ অফ এ টাৰ্ম এটা টাৰ্মৰ আমাৰ ফ্যাক্টৰনো কি হয় তাক জানো সাপোজ মই এটা টাৰ্ম লৈছো 3xy সিম এটা মই এক্সাম্পল লৈছো 3xy এটা টাৰ্ম লৈছো টাৰ্মটো আমাৰ এইটো এটাই টাৰ্ম হ'ব কিয় কাৰণ মাজত আমাৰ মাল্টিপ্লিকেশন সাইন আছে 3 * x * y তাৰ মানে আমাৰ 3xy এতিয়া ইয়াৰ ফ্যাক্টৰ বুলি ক'লে আমি ইয়াত কি মাল্টিপ্লাই হৈছে এটা টাৰ্মত সদায় আমাৰ মাল্টিপ্লিকেশন হৈ থাকে বা ডিভাইড হৈ থাকে ভেৰিয়েবল আৰু কনষ্টেন্টৰ মাজত গতিকে ইয়াত দুটা ভেৰিয়েবল আছে x আৰু y আৰু এটা কনষ্টেন্ট আছে 3 তাৰ মাজত আমাৰ মাল্টিপ্লিকেশন আছে এতিয়া ইয়াৰ ফ্যাক্টৰ কি হ'ব যি আমাৰ কনষ্টেন্ট আৰু ভেৰিয়েবল আমাৰ মাল্টিপ্লাই হৈ আছে ইয়াত ফ্যাক্টৰ আমি কম 3, x, y এই 3x আৰু y এই তিনিটাই হৈছে এই টাৰ্মটোৰ ফ্যাক্টৰ গতিকে যি মাল্টি এইটো মই যদি সহজ ভাষাত বুজাবলৈ যাওঁ আপোনালোকক সাপোজ 6 ক মই লিখিব পাৰো আমি আগতে ফ্যাক্টৰ ফাইন্ড দা ফ্যাক্টৰছ বা উৎপাদক নিৰ্ণয় কৰা বুলি ক'লে আমি কেনেকৈ কৰিছিলো 6 = সাপোজ 1 * 6 লিখিব পাৰো 2 * 3 লিখিব পাৰো বা 3 * 2 লিখিব পাৰো অৰ 6 * 1 লিখিব পাৰো তাৰ মানে আমাৰ মই যদি কওঁ এটা 6ৰ ফ্যাক্টৰ কি হ'ব 1 2 3 6 6ৰ ফ্যাক্টৰ হ'ব আমাৰ 1 2 3 আৰু 6 বা 6 টো মই এনেকেও যদি লিখো তাৰ মানে 2 * 3 দুটা মই নাম্বাৰ মাল্টিপ্লিকেশন কৰি পেলাই মই 6 নাম্বাৰটো লিখিছো তেতিয়া হলে 6ৰ ফ্যাক্টৰ কি হ'ব 2 আৰু 3 ঠিক তেনেকৈ ইয়াটো কনসেপ্টটো হেতু কনসেপ্টে হয় যে ইয়াত মাল্টিপ্লাই হৈ আছে 3 * x * y সো 3xy টাৰ্মটোৰ আমাৰ ফ্যাক্টৰ বিলাক হ'ব 3, x আৰু y এইটো হল এই তিনিটাই আমাৰ হ'ব 3xy ফ্যাক্টৰ গতিকে এতিয়া ফ্যাক্টৰৰ বিষয়ে বুজিলো এতিয়া আমি কোএফিচিয়েন্টলৈ আহো এতিয়া আহো আমি কোএফিচিয়েন্ট ইন এ টাৰ্ম এটা টাৰ্মত আমি কোএফিচিয়েন্ট কেনেকৈ উলিয়াম ঠিক সাপোজ মই এনেকৈ এটা লৈছো 5x এটা টাৰ্ম লৈছো ইয়াত এই টাৰ্মটোত মই যদি সুধো ইয়াত মাল্টিপ্লাই হৈ আছে আমাৰ কি মাল্টিপ্লাই হৈ আছে এটা কনষ্টেন্ট আৰু এটা ভেৰিয়েবল কনষ্টেন্টটো হৈছে 5 আৰু ভেৰিয়েবলটো হৈছে x গতিকে 5 * x এই টাৰ্মটোত মই যদি সুধো 5ৰ কোএফিচিয়েন্ট বুলি ক'লে কি ক'ম এই 5 টো বাদ দি আমাৰ যি থাকে লিটাৰেল হওক বা কনষ্টেন্টে হওক 5 টো বাদ দি পেলাই যিটো আছে হেতুৱে হ'ব আমাৰ কোএফিচিয়েন্ট অফ 5 তাৰ মানে কোএফিচিয়েন্ট অফ 5 is 5ৰ কোএফিচিয়েন্ট মই কি ক'ম x বুলি ক'ম মই কনভাৰ্সলি যদি মই খুদু যে উল্টাকে যদি খুদু যে x ৰ কোএফিচিয়েন্ট কি তেতিয়াও মই ক'ম যে x ৰ কোএফিচিয়েন্ট x টো বাদ দি যিখিনি আছে হেতু হ'ব x ৰ কোএফিচিয়েন্ট সাপোজ মই বেলেগ এটা আৰু এক্সাম্পল লওঁ সাপোজ 2xy এই টাৰ্মটোত মই যদি 2ৰ কোএফিচিয়েন্ট সুদু 2ৰ কোএফিচিয়েন্ট কি হ'ব 2 টো বাদ দি পেলাই যিখিনি সাপোজ আৰু এটা এক্সাম্পল লৈছো -8xy এটা টাৰ্ম লৈছো তাৰ মই যদি খুদু যে x ৰ কোএফিচিয়েন্ট কি ইয়াত x ৰ কোএফিচিয়েন্ট মই কম -8y তাৰ মানে x টো বাদ দি পেলাই আমাৰ যিখিনি লেটাৰ বা ভেৰিয়েবল বা কনষ্টেন্ট আছে সেইখিনি হ'ব আমাৰ x ৰ কোএফিচিয়েন্ট
এক্সৰ আমি অসমীয়াত সহগ বুলি কওঁ কোফিচিয়েণ্টটো ঠিক তেনেকৈ মই যদি কওঁ কোফিচিয়েণ্ট অফ ৱাই ৱাইৰ কোফিচিয়েণ্ট কি বুলি ক'ম ৱাইটো আপুনি বাদ দি বাকী যিখিনি আছে লেটাৰ্ছ নাম্বাৰ উইথ চাইন ইয়াত প্লাছ চাইন থাকিলে আমি নিলিখোঁ কিন্তু ইয়াত যিহেতু মাইনাছ চাইন আছে গতিকে আমি মাইনাছ চাইনটো ইয়াত মেনশ্যন কৰিব লাগিব গতিকে কোফিচিয়েণ্ট অফ ৱাইৰ কোফিচিয়েণ্ট কি বুলি ক'ম আমি -8x চিমিলাৰলি মই যদি কওঁ 8ৰ কোফিচিয়েণ্ট 8ৰ কোফিচিয়েণ্ট কি বুলি ক'ম 8টো বাদ দি পেলাই আমাৰ কি আছে দুটা লেটাৰ আছে ভেৰিয়েবল আছে x আৰু y উইথ চাইন মাইনাছ চাইন তাৰমানে -xy চ' কোফিচিয়েণ্টবিলাক আমি শিকিলোঁ প্লাছ ফেক্টৰ শিকিলোঁ এতিয়া আমি আহিম লাইক টাৰ্মছ আৰু আনলাইক টাৰ্মছলৈ এতিয়া আহোঁ আমি লাইক টাৰ্মছ আৰু আনলাইক টাৰ্মছৰ মাজতে আমি লাইক টাৰ্মছ প্ৰথম আমি বুজি পাব লাগিব লাইক টাৰ্মছ কি হয় আৰু আনলাইক টাৰ্মছ কি হয় লাইক টাৰ্মছ বুলি ক'বলৈ গ'লে আমি ক'ম যে যিবিলাক টাৰ্মছ আমাৰ লিটাৰেলছবোৰ ছেইম থাকে তাৰমানে ভেৰিয়েবল ছেইম থাকে সেইবোৰ আমাৰ লাইক টাৰ্মছ হ'ব আৰু যিবোৰ টাৰ্মৰ মাজত আমাৰ ভেৰিয়েবলছবোৰ ছেইম বেলেগ বেলেগ হয় তাৰমানে লিটাৰ্ছবোৰ আমাৰ বেলেগ বেলেগ হয় সেইবোৰ টাৰ্মছক আমি আনলাইক টাৰ্মছ বুলি ক'ম ছাপ'জ তেতিয়াহ'লে লাইক টাৰ্মছ মই যদি এটা কওঁ 3x বুলি কওঁ তেতিয়াহ'লে ইয়াত বেলেগ আৰু এটা টাৰ্ম মই এনেকুৱা ক'ব লাগিব য'ত আমাৰ লাইক টাৰ্মছ হ'বৰ কাৰণে য'ত আমাৰ লেটাৰ্ছটো ভেৰিয়েবলটো আমাৰ ছেইম হ'ব তাৰমানে মই ক'ব পাৰোঁ 2x বা -5x এইবোৰ হ'ব আমাৰ লাইক টাৰ্মছ ঠিক তেনেকৈ মই যদি y দিওঁ ছাপ'জ 5xy এইটোত মই লাইক টাৰ্মছ বুলি ক'ব গ'লে ইয়াত ভেৰিয়েবল আছে আমাৰ x আৰু y তো বাকী টাৰ্মছকেইটাতো মই যিকেইটা লিখিম তাত মই ভেৰিয়েবল ছেইম দিব লাগিব নাম্বাৰছটোৰ লগত কথা নাই ছাপ'জ হাফ অফ xy -2xy ইয়াত আমাৰ xy লেটাৰ্ছবোৰ আমাৰ লিটাৰেলছবোৰ একেই আছে ছেইম আছে গতিকে এইবোৰ হ'ব আমাৰ লাইক টাৰ্মছ ঠিক তেনেকৈ আমাৰ আনলাইক টাৰ্মছ কি হ'ব য'ত আমাৰ লেটাৰ্ছবোৰ বেলেগ থাকে তাৰমানে এটা যদি মই 3x এইফালে যদি মই 5y লৈছোঁ তাৰমানে ইয়াত আছে মোৰ লেটাৰ্ছ x আছে আৰু আনটো টাৰ্মত আমাৰ লেটাৰটো মোৰ কি আছে y আছে তাৰমানে দুইটাতে মোৰ ভেৰিয়েবলটো বেলেগ বেলেগ আছে গতিকে এইটো আনলাইক টাৰ্মছ চিমিলাৰলি -5xy বা 2x² ইয়াত আছে ভেৰিয়েবলটো xy ছেকেণ্ড টাৰ্মটোত আছে x² তাৰমানে দুইটাতে আমাৰ ভেৰিয়েবলটো এটাত আছে x² আৰু আনটোত আছে xy গতিকে দুইটাতে টাৰ্ম ভেৰিয়েবলটো আমাৰ বেলেগ বেলেগ আছে ছেইম নহয় গতিকে এইবোৰ আমাৰ হ'ল আনলাইক টাৰ্মছ এতিয়া আমি লাইক টাৰ্মছ বা আনলাইক টাৰ্মছৰ মাজত আমাৰ এড ছাবট্ৰেক্টনো কেনেকৈ কৰিব পাৰোঁ মাত্ৰ মই এটা এক্সাম্পল দি আপোনালোকৰ ওচৰলৈ দেখাই দিছোঁ এটা এক্সাম্পল লৈছোঁ আমি দুটা এলজেব্ৰিক এক্সপ্ৰেশ্যন লৈছোঁ আৰু সেই দুটা এড কৰিব লাগে ইয়াতে এড কি এড কৰিব লাগে এটা এক্সপ্ৰেশ্যন হৈছে 5x² + 2xy -7 আৰু বেলেগ এটা এক্সপ্ৰেশ্যন লৈছোঁ 2x² - 5x + 3 চ' এই দুটা এক্সপ্ৰেশ্যন মই এড কৰিব লাগে কাৰণে মানে মই দুটা এক্সপ্ৰেশ্যনৰ মাজত প্লাছ চাইন দিছোঁ ফাৰ্ষ্ট এক্সপ্ৰেশ্যন প্লাছ ছেকেণ্ড এক্সপ্ৰেশ্যন এতিয়া মই ব্ৰেকেটটো উঠাই দিছোঁ ব্ৰেকেট অ'পেন কৰি দিছোঁ ব্ৰেকেট ৰিমুভ কৰিলে আমি এজ ইট ইজ থাকিব যিহেতু প্লাছ চাইন থাকিলে আমাৰ কোনো ধৰণৰ ডিফাৰেঞ্চ নহয় চ' 5x² + 2xy -7 + 2x² - 5x + 3 এতিয়া আমাৰ ইয়াতে টোটেল কেইটা টাৰ্ম আছে 1 2 3 4 5 6 ছয়টা টাৰ্ম আছে এই ছয়টা টাৰ্মত আমি এতিয়া চাব লাগিব যিহেতু ইয়াত লেটাৰ্ছ আছে ভেৰিয়েবল আছে আমি সদায় চাব লাগিব যে লাইক টাৰ্মছ কি আছে যদি লাইক টাৰ্মছ আছে তেতিয়াহে আমাৰ লাইক টাৰ্মছৰ মাজত আমি এড কৰিব পাৰিম কিন্তু লাইক টাৰ্মছ আৰু এটা আনলাইক টাৰ্মছৰ মাজত আমাৰ এই দুটা আমি আনলাইক টাৰ্মছ যদি হয় তেতিয়াহ'লে আমি এড কৰিব নোৱাৰোঁ গতিকে প্ৰথম টাৰ্মটো আমি চাম ইয়াত আছে 5x² এতিয়া আমি ইয়াৰ লিটাৰেলটো ভেৰিয়েবলটো আমাৰ আছে x² গতিকে x² থকা ক'ৰবাত আছে নেকি আমি চাম যে ইয়াত এটা আছে 2x² গতিকে আমি 5x² আৰু 2x² মই দুইটা একেলগে লিখিলোঁ যেহেতু 5x² আৰু 2x² এই দুটা আমাৰ লাইক টাৰ্মছ একে ভেৰিয়েবল আছে নেক্সট টাৰ্মটো হৈছে +2xy আৰু +2xy ক'ৰবাত আছে নেকি মই পিছফালে চাইছোঁ যে +2xy থকা টাৰ্ম এটাও নাই গতিকে মই +2xy টো এনেকৈ থাকি যাব +2xy -7 + 3 আমাৰ -7 যিহেতু নিউমাৰেলছ হয় এইটো নাম্বাৰ হয় কনষ্টেণ্ট হয় আমি পিছত চাইছোঁ যে কনষ্টেণ্ট আৰু এটা আছে কিন্তু আমি কনষ্টেণ্ট টাৰ্মটো জেনেৰেলি আমি লাষ্টত লিখোঁ গতিকে মই এইটো পিছত লিখিম তাৰপিছত 2x² অলৰেডি মই লিখিলোঁ -5x আৰু ক'ৰবাত আছে নেকি নাই আমাৰ গতিকে -5x আমাৰ এটাই টাৰ্ম আছে এইটো এনেকৈ থাকি যাব নেক্সট মই লাষ্টত নাম্বাৰকেইটা লিখিলোঁ -7 + 3 এতিয়া আমি এই দুটা লাইক টাৰ্মছ এইটোৰ লগত কোনো এটা লাইক টাৰ্মছ নাই এইটোৰ লগত লাইক টাৰ্মছ বেলেগ নাই আৰু 7 আৰু 3 যেটো নাম্বাৰ এই দুটাৰ লগত আমি প্লাছ মাইনাছ কৰিব পাৰোঁ গতিকে এতিয়া
এড কেনেকৈ কৰিম দুইটা আমাৰ ভেৰিয়েবলকেইটা যেতিয়া আমি এড কৰিব লাগে আমাৰ লিটাৰেলছটো ছেম থাকে এক্স স্কুৱেৰটো আমাৰ ছেম থাকিব আমি জাষ্ট তাৰ কোফিচিয়েণ্ট এক্স স্কুৱেৰৰ কোফিচিয়েণ্ট ইয়াত এক্স স্কুৱেৰৰ কোফিচিয়েণ্ট 2 ইয়াত এক্স স্কুৱেৰৰ কোফিচিয়েণ্ট 5 অকল আমি কোফিচিয়েণ্টকেইটা এড কৰিলে আমাৰ হৈ যায় তাৰমানে কনচেপ্টটো কেনেকুৱা মোৰ তাত 5টা এক্স স্কুৱেৰ আছে আৰু কাৰোবাৰ তাত 2টা এক্স স্কুৱেৰ আছে দুইটা যদি মই লগ লগাই কেইটা এক্স স্কুৱেৰ আছে বুলি সুধোঁ মই কি ক'ম যে 5 আৰু 5 আৰু 2 দুইটা এড কৰিলে তাৰমানে টোটেল আমাৰ 7টা এক্স স্কুৱেৰ আছে গতিকে 5 + 2 ইয়াত আমি অকল আগৰ কোফিচিয়েণ্টকেইটা এড কৰিলে হৈ যায় 5 + 2 এক্স স্কুৱেৰ প্লাছ এইটো যিহেতু লাইক টাৰ্মছ বেলেগ নাই গতিকে ছিংগল থাকি যাব এইটো -5x -7 + 3 আমাৰ দুটা নাম্বাৰ আছে এটা হ'ল -7 প্লাছ 3 যেতিয়া আমি দুটা নাম্বাৰ এটা পজিটিভ এটা নিগেটিভ আছে তেতিয়া আমি সদায় প্লাছ মাইনাছ যদি আমি আগতে নিশ্চয় আগৰ ক্লাছত পাইছে যে এটা প্লাছ এটা মাইনাছ থাকিলে অংকটো আমি মাইনাছ কৰিম কিন্তু সাইনটো সদায় কি চাম সাইনটো কি হ'ব আমাৰ গ্ৰেটাৰ নাম্বাৰটোৰ আগত যি সাইন থাকে আমাৰ ইয়াৰ গ্ৰেটাৰ নাম্বাৰটোৰ আগত নিগেটিভ আছে গতিকে মই মাইনাছ সাইন দিম কিন্তু এটা পজিটিভ এটা নিগেটিভ মই অংকটো কিন্তু মাইনাছ কৰিম কি কৰিম গ্ৰেটাৰটোৰ পৰা মই স্মলাৰটো মাইনাছ কৰিম তাৰমানে 7ৰ পৰা যদি মই 3 মাইনাছ কৰোঁ ইয়াত হ'ব 4 কিন্তু সাইনটো হ'ব গ্ৰেটাৰটো নিগেটিভ আছে তাৰমানে আমাৰ সাইনটো মাইনাছ হ'ব গতিকে এতিয়া লাষ্ট ষ্টেপটো কি হ'ব 5 + 2 তাৰমানে 7x² + 2xy -5x আৰু -4 গতিকে আমাৰ ইয়াতে আপুনি লাষ্ট এইটোৱে মোৰ আনসাৰ হ'ব এই দুটা এড কৰি মই ৰিজাল্টটো কি পাম 7x² + 2xy -5x -4 ইয়াতে আপুনি মন কৰিলে গম পাব যে এটাও ইয়াতে কিন্তু লাইক টাৰ্মছ নাই গোটেইকেইটা আমাৰ আনলাইক টাৰ্মছ কাৰণ ইয়াত আছে x² ইয়াত আছে xy ইয়াত আছে চিম্পলি x আৰু এইটো কনষ্টেণ্ট টাৰ্ম গতিকে ৰিজাল্টটো আমাৰ এই দুটা টাৰ্ম যদি এক্সপ্ৰেছন মই এড কৰিলে তেতিয়াহ'লে আমি এইটোহে ৰিজাল্ট পাওঁ 7x² + 2xy -5x -4 গতিকে আশা কৰোঁ আজি ভিডিঅ'টোৰ পৰা নিশ্চয় কিছু হ'লেও উপকৃত হ'ল আৰু কাৰোবাৰ যদি কিবা ডাউটছ থাকে সুধিব মন থাকে মোক কমেণ্টত নিশ্চয় জনাব মই নেক্সট ভিডিঅ'ত সেইবোৰ দিবলৈ ট্ৰাই কৰিম আৰু গতিকে আপোনালোকে যদি ভিডিঅ'টো ভাল পালে আপোনালোকে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু বিশেষকৈ সেইসকল ছাত্ৰ ছাত্ৰী যিসকলৰ আপোনালোকৰ যদি কোনোবা ৰিলেটিভ বা চিনাকিৰ ভিতৰত যে পঢ়ি থকা ল'ৰা ছোৱালী আছে তেওঁলোকৰ বাবে আপোনালোকে নিশ্চয় ভিডিঅ'টো শ্বেয়াৰ কৰিব যাতে কিছু পৰিমাণে হ'লেও উপকৃত হ'ব পাৰে ধন্যবাদ